আকাশত মাদল বাজিছে প্ৰেয়সী, আৰু খন্তেক সময়ৰ পাছতে নামি আহিব ধৰালৈ আকাশৰ বিষণ্ণতা আৰু কিছু আৱেগ। বলে না লয় লাখেৰে নৃত্য কৰোঁগৈ, মই ময়ূৰ আৰু তুমি ময়ূৰৰ পংখী। তুমি চিচিপাছৰ সাধু শুনিছিলানে? ময়ূৰৰ পংখীৰে লিখা পুৰণি কালজয়ী কবিতা, সিক্ত হৃদয়ৰ ৰিক্ত বাসনা। হাৰ কপোৱা এজাক বতাহ বলিছে প্ৰেয়সী, জিৰাই লোৱা না কলিজাৰ গৰম উষ্ণতাত। www.হৃদয়.com এবাৰ ভিজিট কৰি চাবা, দেখা পাবা ময়ূৰৰ পংখীৰে লিখা এডৰা গভীৰ প্ৰেমৰ দস্তাবেজ। কবিতা লিখিবলৈ শব্দৰ কিহৰ অভাৱ? ৰেলৰ আলিৰ দুবৰি বন, কহুৱা বন, অশান্ত মন, অশান্ত ইলেক্ট্ৰন, নীলা আকাশ, উড়ন্ত চৰাই, এয়াইচোন কবিতা। বৰষুণ বেছিকৈ দিছে প্ৰেয়সী, বেছিকৈ সিক্ত হ'লে নষ্ট হ'ব পাৰে আমাৰ ময়ূৰৰ পংখী। বলে না বান্ধোগৈ ময়ূৰৰ পংখীৰে এক জটিল শিকলি, লিখোগৈ নিভাজিত পন্যাত এক মধুৰ দস্তাবেজ। আকাশত মাদল বাজিছে প্ৰেয়সী,